2000 years later. Hey, বন্ধুসকল আজি আমাৰ বিশেষ দিন তমনে আহি পাইছো কলেজত তমনে আজি হেৰি দিব এডমিট কার্ড দিব তো ভিতৰলৈ খুমাই যাম এতিয়া এডমিট কার্ড লবলৈ আৰু পিছত আছে চাপৰি গিলা গুটে গিটা খুমাই যাম কি তো এটা হল এডমিট কার্ড ফাইনালি আমাৰ এডমিট কার্ড তো পাই গলো কলেজৰ পৰা এডমিট কার্ড লৈ লৈছো এতিয়া আমি 1 তাৰিখে যাম মিটিং আছে বুলি ঐ শুনে কিৰ মিটিং আছে তমনে পাইতা আমি মিটিং কৰিব গৈছো গাইস এ ফিউ মোমেন্টস লেটাৰ জুম্মা বার তো আপোনালোকক জুম্মা মুবারক এতিয়া তাৰমানে কি হৈছে ভিডিঅ'টো হ'বলগীয়া আছে এনেকুৱা যে নামাজটো পঢ়ি জুম্মা নামাজটো পঢ়ি আমি পৰীক্ষা দিবলৈ যাম মানে পৰীক্ষাটো হ'ব আমাৰ এছ কে হাজৰিকা চেণ্টাৰত এইবাবে মই মুৰ্শিদাবাদ আহিলোঁ নামাজ পঢ়িব পাৰে নামাজ পঢ়ি আকৌ ড্ৰেছ চেঞ্জ কৰি গুচি যাম পৰীক্ষা দিব আৰু তাতে তাৰমানে ৰখি আছে কেইটামান ফ্ৰেণ্ড তাতে লৈ কিনে আপোনালোকক লগ কৰাই দিম কোন কোন যাম আমি একেলগে ঠিক আছে তো বলক ভিডিঅ'টো আৰম্ভ কৰিম বন্ধুসকল ফাইনেলি মই কাপোৰ কানি পিন্ধি ৰেডি এতিয়া যাবলৈ ওলাইছোঁ কলেজত তাৰমানে মোৰ লগত মই অকলে নাযাওঁ মোৰ লগত যাব মোৰ পৰী তো পৰীটো ৰেডি হৈ গৈছে এইটো মোৰ পৰী হয় পিছ বোৰ্ড লৈছোঁ ৰেজিষ্ট্ৰেশ্যন কাৰ্ড এডমিট কাৰ্ড গোটেইকেইটা লোৱা হৈ গৈছে এতিয়া যাম আৰু কি তো বোলক কলেজত যাই কিনে আপোনালোকক লগ ধৰাই দিম তাতে কেইটামান ফ্ৰেণ্ড আছে A few moments later. আমাৰ এইটো বি এ ষ্টুডেণ্টৰ পৰীক্ষা দিব যাবলৈ ওলাইছে ইয়াতে দেখা পাইছে আপোনালোকে বাছত আছে গোটেইকেইটা তাৰমানে ষ্টুডেণ্ট তো ফাইনেলি ইয়াতে দেখা পাইছে আপোনালোকে বে সবকে বেষ্টাবিলাক থাকিল আমাৰ কাৰণে দোৱা কৰিবা ঠিক আছে অঁ মোৰ বেছি দৰকাৰ দোৱা কৰিবা ঠিক আছে বাই বাই ফাইনেলি আমাৰ ষ্টুডেণ্টবোৰ যাবলৈ ওলাইছে লাহে যা লাহে যা লাহে যা হো লাহে লাহে যোৱা ভাইটি তুমি অলপ লাহে লাহে যোৱা ঠিক আছে তো ফাইনেলি আমি গৈ আছোঁ এছ কে হাজৰিকা কলেজত তাৰমানে আজি আমাৰ কমিউনিকেশ্যনৰ এক্সাম আছে আমি বি এৰ ষ্টুডেণ্টখিনিক তাৰমানে পঠাই দিলোঁ বাছত যাবলৈ ওলাইছোঁ ইতিমধ্যে তাৰমানে তুমি লাহে লাহে যোৱা চিন্তা নাই তো আমাৰ সন্মুখত এইটো এটা আছে আৰু পিছফালে এটা আছে একো নাই দুটা আছে তো ফাইনেলি আমি এতিয়া গৈ আছোঁ তাৰমানে চেণ্টাৰত আমাৰ এক্সাম আছে বিজনেছ কমিউনিকেশ্যন তো আশা কৰোঁ আপোনালোকে দোৱা কৰিব যাতে আমাৰ পৰীক্ষাটো ভাল হয় তো বলক আপোনালোকক লৈ যাও যি জাম পৰিছে আজি বাপৰে টাইমত যাই কিনে পাওঁনে নাই আল্লাহ জানে এ ফিউ মোমেন্টস লেটাৰ অ হে বন্ধুসকল আমি ফাইনালি আহিবলো আমাৰ এইটো হল চেণ্টাৰ এছকে হাজৰিকা চেণ্টাৰ দুই নহক বাৰু 2000 ইয়ার্স লেটাৰ আমাৰ এক্সামটো খতম হৈ গ'ল এতিয়া আমি খুদিলাম তাৰমানে যে আমাৰ এক্সামৰ তাৰমানে গোটেই লৰাগিলাৰ কেনেকুৱা হৈছে তাৰ বস তোমাৰ এক্সামটো কেনেকুৱা হৈছে বাইদেউ আল্লাহ দিলে 35 মাৰ্কছৰ লিখিছো ফাইনেলি পৰীক্ষা শেষ হোৱাৰ পিছত আমি আহি পালোঁ কলেজত আহি কিনে দেখা পাইছে আপোনালোকে একদম গাড়ী লোড হৈ গৈছে